হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক। পোনপ্রথমে আপনাদের সকলকে গণেশ চতুর্থীর বহুত বহুত শুভেচ্ছা জানালো। সকলোরে দিনবর যাতে শুভ হোক আর মঙ্গল হোক তারে কামনা করছো। আমি আজি আহিছো ইয়াতে হেলিফ্যাক্স ডাউন টাউনত সাতদিনিয়া কার্যসূচীরে গণেশ চতুর্থী উদযাপন করা হয়েছে। আমি এটা তালেকে আহিছো আর ভাবিলো এটা সরু ভিডিওর যোগেদি আপনাদেরকে অকনমান দেখুৱাও। আমি আজি আহিব ওলাইছিলো ৰাতিপুৱাই, মানে স্থাপনা কৰাৰ সময়ত, কিন্তু ইমান বেয়া বতৰ আছিলে। ইয়াত দেখিছেনে ৰাস্তা ঘাট কেনেকুৱা হৈ আছে, পুৰা থাণ্ডাৰষ্টৰ্ম আহি আছিলে মানে কণ্টিনিউৱাছলি। সেইটো কাৰণে আহিব নোৱাৰিলোঁ, যিহেতু আমাৰ ঘৰৰ পৰা অকণমান দূৰো হয়, 25 মিনিটমান লাগে, আৰু ডাউন টাউনত পাৰ্কিঙৰো বহুত অসুবিধা, আৰু তাতে আজি উইকেণ্ড হয়, সেইটো কাৰণে তেনেকৈ নাহিলোঁ আৰু এতিয়া আহিছোঁ। তথাপিও বতৰ একেবাৰে ক'লা হৈ আছে, এতিয়া যে আৰু ডাঙৰকৈ আহিব মানে বৰষুণ, গতিকে সোনকালে আমি মানে দৰ্শন কৰি পেলাই গুচি যাম, বেছি সময় নৰখোঁ ইয়াত। ৰাতিপুৱাই স্থাপনা হৈ গ'ল, সেইখিনি সময়ত বোলে মানুহ হৈছিল, মানে বৰষুণ আছিল যদিও মানুহ হৈছিল, আৰু আমিও মানে ফেচবুকৰ ইয়াৰ পেজটোত লাইভ চাই আছিলোঁ। এতিয়া 6টা বজাত আকৌ আৰতি আছে, সেইখিনি সময়তো মানুহ হ'ব, কিন্তু দুখৰ কথা আমি থাকিব নোৱাৰিম। চেষ্টা কৰিম, যিহেতু 7 দিনৰ কাৰণে আছে, আকৌ এদিন আহিবলৈ আমি চেষ্টা কৰিম। আৰু এটা কথা কি জানে, মানে ইণ্ডিয়াৰ পৰা বাহিৰত থাকিলেও ইয়াত প্ৰত্যেকটো ইণ্ডিয়ান ফেষ্টিভেলত আমি আহিবলৈ ট্ৰাই কৰোঁ, মানে বহুত ভাল লাগে, আহি পেলাই নিজকে ইণ্ডিয়াত থকাৰ নিচিনা ফিল হয়। আৰু আকৌ আহিবলৈ চেষ্টা কৰিম, আপোনালোককো দেখুৱাম বাৰু আকৌ আহিলে ভালকৈ। আৰু চাৰিওফালে ইয়াৰ ষ্টলবিলাক আছে, সৰু সৰু মানে ফুল ষ্টল, জুৱেলাৰী, কাপোৰৰ, মেহেন্দি, সৰু সৰু কিছুমান গেমছৰ ষ্টল মানে বাচ্চাৰ কাৰণে এণ্টাৰটেইনমেণ্টৰ, তো বিভিন্ন ধৰণৰ ষ্টলবিলাক আছে। আমি এয়া তাৰ পৰা ওলাই আহিলোঁ, এতিয়া পাৰ্কিঙলৈ গৈ আছোঁ, কাৰণ গাড়ী অকণমান দূৰত ৰখা হৈছিলে, পাৰ্কিং মানে আমি পোৱাই নাছিলোঁ। আৰু বতৰটো এয়া চাওকচোন, পূৰা ক'লা হৈ আছে, সোনকালে এতিয়া ঘৰলৈ যাওঁগৈ। আকৌ এদিন আহিবলৈ চেষ্টা কৰিম, আপোনালোকক আৰু এটি মানে ভিডিঅ'ৰ জৰিয়তে ভালকৈ দেখুৱাম। আজি থুলমূলকৈ দেখুৱালোঁ, আজিলৈ ভিডিঅ'টি ইয়াতে সামৰণি মাৰিলোঁ। বাই বাই।